পুনৰবাৰ মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে আৰু ময়ো ভালেই আছোঁ। আৰু আজি মই ৰাতিপুৱাৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু এতিয়া সময় পুৱা মানে ৰাতিপুৱা 8:30 বাজিছে আৰু ভাবিলোঁ এটা ভিডিঅ'য়ে কৰোঁ যিহেতু মই আজি পাইনটোলা বৰনামঘৰলৈ বুলি যাব ওলাইছোঁ। সেইকাৰণে ভাবিলোঁ আপোনালোককো নামঘৰৰ পৰিৱেশটো অলপকৈ দেখাম যিমানখিনি পাৰোঁ। সেইকাৰণে এতিয়া মই ওলাই মেলি ল'লোঁ, ৰখি আছোঁ ওচৰৰ খুৰী আৰু দাই আৰু পোৱালিটো যাব, যিহেতু আজি পোৱালিটো বাৰ্থডে সেইকাৰণে নামঘৰলৈ যাব। আজিলৈ ইমানেই, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব কি কি কৰোঁ। ধুনীয়া ধুনীয়া ফুল থৈ দিছে, এইফালে সোমাই যাওঁ, এইফালে ভিতৰলে যায় ন, এইফালে যায় আৰু এইফালে আমি এতিয়া ভিতৰ সোমাই যাম। এইটো হৈছে আমাৰ বাৰ্থডে বয়, কিবা ক'বা তুমি বাৰ্থডে। আৰু এতিয়া আমি ঘৰত যাব লৈছোঁ আৰু এইফালে আগফালে নামঘৰৰ আৰু এইফালে চাওক কিমান ধুনীয়া ধুনীয়া ফুল এনেকৈ কোনো বেলেগে দিছে। সেই
এটা গেটৰ বাহিৰত আমি জিন্তু ভাগটো সেনেলতে পিনকি লৈছো মোসম বার্থডে বয় বার্থডে বয় কুছ বলো বার্থডে Hey guys, এতিয়া মই ওলালেছো মোসমৰ বার্থডে বুলি আৰু বার্থডে দেখাম আপোনালোকক কি কি পালে মান দেখিছে এই মান বার্থডে বয় Happy birthday to you.